নমস্কাৰ বন্ধুসকল, কেনে আছে? নিশ্চয় ভালে আছে, ভালে থাকক, কুশলে থাকক। তো মই লিপিকাই আপোনালোকক মোৰ চেনেললৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি মই যিটো ভিডিঅ' আপোনালোকক দেখাব খুজিছোঁ সেইটো হৈছে পেলনীয়া বস্তুৰ দ্বাৰা আমি ঘৰখন কেনেকৈ সজাব পাৰোঁ বা চিজিলত ৰাখিব পাৰোঁ, তাৰ এটা মই চেষ্টা কৰিছোঁ মোৰ ঘৰত। এই চেষ্টাত মই কিমান সফল হৈছোঁ তাকে আপোনালোকক দেখাব খুজিছোঁ। আৰু মোৰ এই চেষ্টা যদি ভাল পাইছে বা আপোনালোকৰ যদি মনোগ্ৰাহী হৈছে, আপোনালোকে এটা এটা লাইক কৰিব আৰু কমেণ্ট কৰিব, মই তেতিয়া উৎসাহ পাওঁ আৰু এই পথত আগবাঢ়ি যাবলৈ মোৰ সহায় হয়। মোৰ চেনেলটো জীয়াই থাকিলেহে ময়ো আপোনালোকৰ কথা বতৰা পাতি থাকিব পাৰিম। গতিকে মোৰ চেনেলটো জীয়াই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা ঘণ্টিটো বজাই দিব। তেন্তে আহক আজি মোৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এইখন হৈছে মোৰ ছাইড বক্স নোহোৱা এখন ড্ৰেছিং। এই ড্ৰেছিংখনত মই বস্তুখিনি অৰ্গেনাইজ কৰিবৰ কাৰণে পুৰণা ইউজ নোহোৱা শ্বু ষ্টেণ্ড এডাল ব্যৱহাৰ কৰিছোঁ। ইয়াৰ ওপৰত মই বস্তুখিনি অৰ্গেনাইজ কৰি থৈছোঁ। এইটো হ'ল প্লাষ্টিক বিস্কুটনা বক্স, ইয়াত মই পাউডাৰ, তেল এইবিলাক অৰ্গেনাইজ কৰি ৰাখিছোঁ। লগতে এইটো এটা বিস্কুটনা খালী বক্স, ইয়াতো মই তেনেদৰে মোৰ আইলাইনাৰ, নেইল পলিচ এইখিনি অৰ্গেনাইজ কৰি ৰাখিছোঁ যাতে চেদেলি ফেদেলি হৈ নাযায়। ইয়াৰ লগতে মই কাষতে মোৰ বডি লোচনৰ খালী বক্স এটাত বেজী গুলিখিনি ৰাখি থৈছোঁ যাতে প্ৰয়োজন হ'লে মই পটককৈ বিচাৰি পাওঁ। কাষতে কাপোৰ পিন্ধিবৰ সময়ত মোৰ পিঙৰ বহুত অসুবিধা হয়, গতিকে এই পিংখিনি অৰ্গেনাইজ কৰিবৰ কাৰণে এটা টেমা ব্যৱহাৰ কৰিছোঁ। এনেদৰে মই ৰাখি থওঁ যাতে অসুবিধা নহয়। এইডাল হৈছে এডাল নেইল কাটাৰ, এইডাল আমাৰ সকলোৱে ব্যৱহাৰ কৰে, গতিকে এডাল অপেনলি মই ওপৰতে ৰাখোঁ। কাষতে মোৰ ছোৱালীৰ হেয়াৰ বেণ্ড ষ্টেণ্ড, এইডাল মই নিজে বনোৱা, যিহেতু তাই বহুত হেয়াৰ বেণ্ড ইউজ কৰে। এই হেয়াৰ বেণ্ডখিনি ৰাখিবৰ কাৰণে মই এডাল ঘৰতে পুৰণা হেঙাৰত প্লাষ্টিকৰ এটা ফাইলত মই এনেদৰে বনাই ষ্টেণ্ড বনাই ৰাখিছোঁ যাতে বেণ্ডকেইডাল মই এনে ইয়াত ৰাখিব পাৰোঁ। এনেদৰে ৰাখিলে বেণ্ডবোৰ চিজিলত থাকে আৰু তাই ব্যৱহাৰ কৰিবলৈও সুবিধা পায়। তাৰপিছত এয়া মই তলৰ দাৰ্জলৈ আহিছোঁ। তলৰ দাৰ্জতো ঠিক তেনেকৈ বিস্কুটনা খালী প্লাষ্টিক বক্সবিলাকত মোৰ মেকআপৰ বস্তুখিনি অৰ্গেনাইজ কৰি ৰাখিছোঁ যাতে চেদেলি ফেদেলি হৈ নাযায়। এনেদৰে দাৰ্জবোৰ খোলামেলা কৰি থাকিলেও এনেদৰে থ'লে খেদি মেলি হৈ নাযায়, চিজিলতে থাকিব। কাষৰ তেনেকৈ দাৰ্জটোতো মই কিছুমান টেমাত মোৰ বস্তুবোৰ অৰ্গেনাইজ কৰি ৰাখিবলৈ চেষ্টা কৰিছোঁ, যিবোৰ টেমা মই ইউজ কৰি মোৰ নিজৰ বস্তুবোৰ অৰ্গেনাইজ কৰি ৰাখিব পাৰোঁ। এইটো বক্সত মই ডাঙৰ ক্লাছাৰখিনি অৰ্গেনাইজ কৰি ৰাখিছোঁ, লগতে এটা সৰু বক্সত সৰু ক্লাছাৰখিনি অৰ্গেনাইজ কৰি ৰাখিছোঁ যাতে বিচাৰিলে পটককৈ পোৱা যায়। লগতে এয়া মোৰ পুৰণা ইউজ নোহোৱা কাপোৰৰ পৰা বুটামবোৰ হেৰুৱাই সংৰক্ষণ কৰি ৰাখিছোঁ যাতে মোৰ প্ৰয়োজন হ'লে ইয়াৰ পৰা মই লগাব পাৰোঁ। আৰু এইটো টেমাত মই মোৰ হেয়াৰ ৰিবনখিনি এটা বক্সত বেলেগকৈ ৰাখি থৈছোঁ। লগতে এয়া মোৰ কম্পেক্ট পাউডাৰ, খালী হৈ যোৱা কম্পেক্ট পাউডাৰত ক্লিপবোৰ এনেদৰে ভৰাই ষ্টিকাৰ কৰি ৰাখিছোঁ যাতে বিচাৰি ফুৰিবলগীয়া নহয়। এইখন মোৰ বিছনা। বিছনাখনৰ ওপৰতো মই চচৰ খালী হোৱা বটল এটাত পানী ভৰাই এনেকৈ কচুপুলি ৰুই থৈছোঁ। মাজে মাজে পানীখিনি মই সলাই থাকোঁ। আৰু কাষতে এয়া চাওক, কাপজাহাৰৰ বটল এটাতো ঠিক তেনেদৰে মই পুলি দুটা ৰুই থৈছোঁ। এনেদৰে মই সৌন্দৰ্য বঢ়াবলৈ চেষ্টা কৰিছোঁ। কাষতে এইটো ঢোলগাৰো মই নিজে বনোৱা, ইয়াত মোৰ পুৰণা অলগতিয়াল কাপোৰবোৰ মই ভৰাই ৰাখোঁ। যিবোৰ কাপোৰ আমাৰ ইউজ হয় সেইবোৰ মই ধুনীয়াকৈ ভৰাই লওঁ আৰু ইউজৰ সময়ত লাহেকৈ উলিয়াই ধুই পখালি মই ইউজ কৰি আৰু ইউজ নোহোৱাবোৰ কমপ্লিট আকৌ ইয়াত ভৰাই ঢোলগাৰো হিচাপে। তাৰপিছত এয়া প্লাষ্টিক বটলত মই কাটি এনেকৈ মানে বেম্বো ষ্টিক লগাই থৈছোঁ। এইটো হ'ল গাখীৰৰ বটল। এই গাখীৰৰ বটলটোতো ষ্টিকাৰ লগাই মই পুলি ৰুই থৈছোঁ। এইটো হ'ল তেলৰ প্লাষ্টিক বটল, ইয়াতো মই ধুনীয়াকৈ মাৰ্কাৰ দি এই ডিজাইনত আঁকি কাটি ৰং কৰি কাষটো ঊলেৰে চিলাই মোৰ ইউজ নোহোৱা ফুট লগাই এটা ফুলদানি বনাই থৈছোঁ, ফুল পুলি ৰুই থৈছোঁ। আৰু লগতে তলত এইটো চিলিণ্ডাৰ, যিহেতু আমাৰ ডাবল চিলিণ্ডাৰ, এটা চিলিণ্ডাৰ ৰাখিবলৈ মোৰ জেগা নাই, মই এইখিনিতে চিলিণ্ডাৰটো ৰাখিবলগীয়া হৈছে। গতিকে চিলিণ্ডাৰটো থাকিবৰ কাৰণে মোৰ ছোৱালী ইউজ নোহোৱা এটা ফ্ৰক মই এনেদৰে পিন্ধাই ইয়াক ঢাকি ৰাখিছোঁ। ই দেখিবলৈও ভাল লাগি থাকে, মোৰ ঘৰৰ সৌন্দৰ্যও বঢ়ায়। ইফালে এইডাল হৈছে এটা মানে ফুলদানি মই প্লাষ্টিক বটলতে বনাই ৰৈছোঁ। আৰু এইকেইখন হৈছে ৰং যোৱা ট্ৰে, যিকেইখন আমাৰ ইউজ নহয়। এই ইউজ নোহোৱা ট্ৰেকেইখন মই ইখনৰ ওপৰত সিখন মাজত টেমা লগাই জইন কৰি এখন ষ্টেণ্ড বনাই লৈছোঁ। এইটো এটা হৈছে জামৰ বটল, এই জামৰ বটলটোতো মই ষ্টিকাৰ লগাই এনেদৰে মানি প্লাণ্ট লগাই ফুলদানি হিচাপে ব্যৱহাৰ কৰি আছোঁ। যিহেতু মই টেম্পৰেৰিকৈ পাকঘৰ ইউজ কৰিবলগীয়া হৈছে, ইয়াত মোৰ গেছ টেবুল নাই, গতিকে মই পুৰণা বাকচ ষ্টেণ্ডলৈকে গেছ টেবুল হিচাপে ইউজ কৰি আহিছোঁ। এইডাল হেঙাৰত মই এনেকৈ ডাঙৰ প্লাষ্টিক বটল এটা পেট কাটি পলিথিনখিনি ভৰাই ৰাখিছোঁ যাতে প্ৰয়োজনত দৰকাৰ হ'লে মই ল'ব পাৰোঁ। কাষতে কাগজ ৰাখিছোঁ পাচলি বাকলি কাটিবৰ।
ঠিক এইদৰে এই ষ্টেণ্ডডালো মই পেলনীয়া টেমাৰে সৈতে বনাই লৈছোঁ এনেকৈ মোৰ বাচনখিনি চিজিলকৈ ৰাখিবৰ কাৰণে, আৰু ওপৰত হেংগিং কৰি ৰাখিলে তলত স্পেচ পোৱা যায়। গতিকে এই টেমাখিনি মই এখন চব্জি কটা ট্ৰেত এনেদৰে স্কু দি পেলাই ফিট কৰি লৈছোঁ যাতে মোৰ সকলোখিনি সামগ্ৰীৰ ওপৰত এনেকৈ হেংগিং হৈ থাকে আৰু তলৰ জেগা বুলি মই পাই যাওঁ। লগতে ডাইনিং টেবুলখনত মোৰ ভঙা কাপ এটাত মই পানী দি নেচাৰেল পুলি কেইটামান লগাই মই টেবুলখনৰ সৌন্দৰ্য আনিবলৈ চেষ্টা কৰিছোঁ। এনেদৰে ৰাখিলে মোৰ টেবুলখনৰো সৌন্দৰ্য বাঢ়ি থাকে। লগতে মোৰ ফ্ৰিজৰ ওপৰত থকা এই ষ্টিকাৰ বুকখন মই ল'ৰা ছোৱালী ৰৈ যোৱা বহী পাত ফালি মই এনেদৰে বহী বনাই ইয়াত ষ্টিক কৰি ৰাখিছোঁ যাতে মই ইয়াত মোৰ বজাৰৰ সামগ্ৰীখিনি লিখিব পাৰোঁ। বস্তুবোৰ কমি গ'লেই মই লগে লগে ইয়াত লিখি যাওঁ আৰু বজাৰলৈ যাব সময়ত এই কাগজখন লাহেকৈ ফালি লৈ গ'লে মোৰ বজাৰৰ সামগ্ৰী এটাও ৰৈ নাযায়, কমপ্লিট বজাৰ একেবাৰতে। লগতে এইডালো হৈছে তেনেকুৱা গেলাইনৰ পৰা বনোৱা এডাল ষ্টেণ্ড, যিবোৰ গেলাইন তেল অনা পিছৰ ৰৈ যায়। এইবোৰ ডিজাইনত কাটি মই ৰং কৰি ডেমেজ হোৱা ফ্লেক্সিবল ৱেৰে দি পেলাই মই ইটোৰ ওপৰত সিটো ওলমাই হেংগিং কৰি মোৰ বস্তুবোৰ অৰ্গেনাইজ কৰি ৰাখিছোঁ মডাৰ্ণ কিটচেনৰ দৰে। যিহেতু আমি অসমীয়া, অসমীয়া মানুহৰ ঘৰত তামোল পাণ থাকে, আমাৰ ঘৰতো আছে, এইখিনি জেগাতে আমি তামোল পাণ খাওঁ, ব্যৱস্থা কৰোঁ তামোল পাণৰ। গতিকে ইয়াত মই এনেদৰে চাফাকৈ ৰাখিছোঁ, ইয়াত চূণ ৰাখিছোঁ, ইয়াত মই চাধা ৰাখিছোঁ, ইয়াত চাধা আৰু ইয়াত তামোল। তামোলবোৰ ৰাতিপুৱাই মই কাটি ইয়াত ভৰাই থওঁ আৰু ফ্ৰিজৰ পৰা পাণ উলিয়াই আমি এইখিনিতে খাওঁ। আৰু এইখিনি জেগাতে আমাৰ তামোল পাণৰ ব্যৱস্থা, এইটো এখন হৈছে বটা আৰু এইখিনিত আমাৰ চূণৰ ক'তো দাগ বা দেখা পোৱা নাযায় যিহেতু আমাৰ কাষতে এইটো মই বনাই ৰাখিছোঁ ইউজ মি প্লিজ লিখা আছে। ইয়াত এইটো চচৰ বটলত মই ধুনীয়াকৈ কাপোৰেদি ফ্ৰক এটা বনাই ৰাখিছোঁ। চূণ বেছি হ'লে আমি ইয়াতে সানোঁ আৰু এইটো ধুই পেলাই চাফা কৰি থাকোঁ, গতিকে জেগাখিনিও লেতেৰা নহয়। এইকেইটাও হৈছে তেলৰ বটল। এই তেলৰ বটলকেইটাকো মই এনেদৰে কাটি হেংগিং পট হিচাপে ব্যৱহাৰ কৰিছোঁ। এইখন মোৰ বাৰাণ্ডা, এই বাৰাণ্ডাখনত মই এই হেংগিং পটটো ব্যৱহাৰ কৰি সৌন্দৰ্য আনিবলৈ চেষ্টা কৰিছোঁ। তলতে এয়া মোৰ মিষ্টাৰৰ এপাত জোতা, এই জোতাপাত ইউজ নহয় গতিকে ইয়াত ৰং কৰি মই ফুল ৰুই থৈছোঁ। আৰু এনেদৰে মই কিছুমান ফুলদানি গাখীৰ অনা কলহ, এই কলহকেইটাতো মই ৰং দি এনেদৰে সৌন্দৰ্য আনিবলৈ চেষ্টা কৰিছোঁ। চাওক এনেদৰে মই মোৰ ঘৰখন সজাই ৰাখিছোঁ। তো এইটোৱে আছিল আজি মোৰ ভিডিঅ'। আপোনালোকে মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে, যদি ভাল পালে এটা এটা লাইক কৰিব, কমেণ্ট কৰিব, ভিডিঅ'টো শ্বেয়াৰ কৰিব। আকৌ এবাৰ কওঁ, মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু নতুন এনেকুৱা বিষয়বস্তু লৈ মই আপোনালোকৰ ওচৰলৈ আকৌ আহিবলৈ চেষ্টা কৰিম। তেতিয়াহ'লে আজিলৈ আহোঁ, টাটা, বাই বাই।